কেৱল নিজে সন্তুষ্টি লাভিব বিচৰাসকলে জাতিৰ স্বার্থ সুৰক্ষিত কৰিব নোৱাৰে। অপূৰ্ব ভূঞা, এটা জাতি সুপৰিকল্পিতভাৱে জীয়াই থাকিবলৈ হ'লে জাতিটোক নেতৃত্ব দিয়া সকলো ব্যক্তি স্বার্থতকৈ সামাজিক স্বার্থৰ পূজাৰী হোৱাৰ লগতে সত্যত প্ৰতিষ্ঠিত হ'ব লাগিব। যিসকল প্ৰতিনিধিয়ে কেৱল আত্মসন্তুষ্টিক সমলৰূপে লৈ ক্ষমতালৈ আহিব তেওঁলোকে কেতিয়াও কোনোকালে দেশ বা জাতিক সুৰক্ষিত কৰিব নোৱাৰে বুলি গুৰুত্বপূৰ্ণ মন্তব্য প্ৰদান কৰে প্ৰাক্তন ছাত্ৰনেতা তথা সাংবাদিক অপূৰ্ব ভূঞাই। লগতে অসমৰ মাটি আছাহীও বহিৰাগত বা বিদেশীক বিক্ৰী বা এৰি নিদিবলৈ আহ্বান জনায়। শিৱসাগৰ তথা অসমৰ সুসন্তান শিক্ষাবিদ প্ৰাক্তন কেবিনেট মন্ত্ৰী প্ৰয়াত চন্দ্ৰৰান্ধ্ৰাদেৱৰ ত্ৰৈদশ মৃত্যু দিৱসৰ স্মৃতিচাৰণ তথা মুকলি সভাত বিশিষ্ট অতিথিৰূপে অংশগ্ৰহণ কৰি এইদৰে মন্তব্য প্ৰকাশ কৰে ভূঞাই। মাৰমৰা কলেজৰ সমীপৰ ৰাজহুৱা প্ৰেক্ষাগৃহত টাউইষ্ট ফাউণ্ডেশ্যনৰ সভাপতি তথা দিৱস উদযাপন সমিতিৰ সভাপতি প্ৰিয়বৰ কোঁৱৰৰ সভাপতিত্বত অনুষ্ঠিত হোৱা সভাত অসমৰ সেউজ কোঁৱৰ প্ৰাৰ্থ চলিয়া সহধৰ্মিনী তথা শিৱসাগৰ বাণিজ্য মহাবিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষা দীপালী চলিয়াই প্ৰয়াত চন্দ্ৰৰান্ধ্ৰাৰ স্মৃতিচাৰণে বহু অতীত সোঁৱৰণ কৰে। সভাত অসম জাতীয় মহাসভাৰ কাৰ্যকৰী সভাপতি মতিউৰ ৰহমানে অসমীয়া জাতিটোক নিজ অসমীয়া ভাই ককাইৰ দ্বাৰা প্ৰতাৰিত হ'ব লগা বিষয়টো অতি পৰিতাপৰ বিষয় বুলি ভাষ্য প্ৰদান কৰে। সভাত প্ৰাক্তন ছাত্ৰনেতা বাণী চাংমাই, ডাক্তৰ অমিত বৰুৱা, ডাক্তৰ অতুল বৰগোহাঁকে ধৰি ভালেকেইজন গণ্যমান্য ব্যক্তিয়ে ভাষ্য প্ৰদান কৰে। প্ৰবক্তা কল্পনা বৰুৱাৰ সম্পাদনাৰ বিশ্বৰিত আভা নামেৰে প্ৰকাশ কৰি লোৱা প্ৰয়াত চন্দ্ৰৰান্ধ্ৰাৰ এক বৰ্ণিত জীৱন সোঁৱৰণ স্মৃতিগ্ৰন্থ উন্মোচন কৰে শিক্ষাবিদ নীলাম্বৰ গগৈয়ে। চন্দ্ৰৰান্ধ সোঁৱৰণী ন্যাসৰ সমিতিৰ সভাপতি বলোৰাম দত্তই পতাকা উত্তোলন কৰি দিনটোৰ কাৰ্যসূচীৰ বিনামূলীয়া চকু চিকিৎসা শিবিৰ মুকলি কৰে চৰাইদেউ জিলা উপায়ুক্ত পলাশ ৰঞ্জন ঘৰফলিয়াই। ন্যাসৰ উপসভাপতি অশ্বিনী বুঢ়াগোহাঁই আগধৰা মুকলি সভাত চন্দ্ৰৰান্ধৰ পত্নী হীৰাৰন্ধৰাই প্ৰয়াত আৰন্ধাদেৱে লিখা এটি গীত পৰিৱেশন কৰি সমবেত ৰাইজক আপ্লুত কৰে। চন্দ্ৰৰান্ধৰ পুত্ৰ অনুপাৰন্ধৰাৰ তত্বাৱধানত চন্দ্ৰৰান্ধৰ সোঁৱৰণী ন্যাসে বিনামূলীয়াকৈ আগবঢ়োৱা চকু চিকিৎসা সেৱাত অঞ্চলটোৰ 150 জনৰ অধিক বৃদ্ধ বৃদ্ধাক বিনামূলীয়াকৈ চশমা প্ৰদান কৰি এক মহৎ কাম কৰা পৰিলক্ষিত হয়। নিউজ ডেস্ক ৰিপৰ্ট, পাটকাই টিভি। চন্দ্ৰৰান্ধ্ৰাদেৱৰ ত্ৰৈদশ মৃত্যু দিৱস উদযাপন কৰিবলৈ লৈছোঁ, লগতে এটি বিনামূলীয়া চকু চিকিৎসা শিবিৰৰ আয়োজন কৰা হৈছে। অসম চৰকাৰ প্ৰাক্তন মন্ত্ৰী বিশিষ্ট শিক্ষাবিদ চন্দ্ৰৰান্ধ্ৰাদেৱৰ ত্ৰৈদশ মৃত্যুবাৰ্ষিকী উপলক্ষে আমাৰ চন্দ্ৰৰান্ধ্ৰা সোঁৱৰণী ন্যাসৰ উদ্যোগত বিনামূলীয়া এই চকু চিকিৎসা শিবিৰটি ৰাইজৰ সুবিধাৰ কাৰণে আমি আয়োজন কৰিবলৈ আগবাঢ়িছোঁ। আৰু এটা শিবিৰ অনুষ্ঠান আয়োজন কৰিলোঁ আৰু এই আয়োজন কৰা অনুষ্ঠানটোৰ লগত চন্দ্ৰৰান্ধ্ৰা ন্যাস যিটো আছে তাৰ জৰিয়তে আমি আয়োজন কৰিছোঁ। কিন্তু টাউইষ্ট ফাউণ্ডেশ্যন অফ ইণ্ডিয়া এইটো নতুনকৈ গঠন হোৱা আমাৰ উত্তৰ পূব অঞ্চলৰ প্ৰথম অনুষ্ঠান আৰু এই অনুষ্ঠানটোৰ লগত জড়িত আছে আমাৰ এই ন্যাসক। আমি আজি আশা কৰিছোঁ যে মাৰমৰা ইয়াৰ যিসকল ৰাইজ আছে, চকু যাৰ সমস্যা আছে, তেওঁলোকে ইয়ালৈ আহিব আৰু তেওঁলোকে চকু দেখুৱাব আৰু তেওঁলোকৰ উপকাৰ হ'ব। মিছনৰ ন্যাসৰক্ষীসকল, আমাৰ প্ৰিয় সাহিত্যিক প্ৰিয় বৰকুমাৰ ডাঙৰীয়া আৰু অন্যান্য সদস্যসকল, মই আপোনালোকে আজি বিনামূলীয়া চকু চিকিৎসা শিবিৰৰ আয়োজন কৰিছে বুলি জানি প্ৰথমতে মই আনন্দিত হৈছোঁ। আপোনালোকৰ যিটো ৰাইজৰ প্ৰতি সেৱা কৰাৰ উৎসৰ্গীকৃত মনোভাৱ আছে, এই মনোভাৱৰ কাৰণে আপোনালোকক আমি আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। মই আশা কৰিছোঁ যে আপোনালোকে যেনেদৰে ইমান দিন এনেকুৱা ধৰণৰ ৰাইজৰ সেৱাৰ কাৰণে কাম চলাই আহিছে, ভৱিষ্যতেও এই কাম চলাই যাব। চন্দ্ৰৰান্ধ্ৰাদেৱ আমি জানো যে তেখেত অগ্ৰব চৰকাৰৰ দিনৰ এগৰাকী জনপ্ৰিয় মন্ত্ৰী আছিল। তেখেতে ৰাইজৰ সেৱাৰ কাৰণে যথেষ্ট আত্মসৰ্গ কৰিছিল আৰু তাৰে ফাউণ্ডেশ্যনৰ লগতে ইষ্ট ফাউণ্ডেশ্যন অফ ইণ্ডিয়াৰ তাৰ এখন জাতীয় গণমঞ্চলৈ এনেধৰণে এইটো এই অঞ্চলত বিনামূলীয়া চকু চিকিৎসা শিবিৰ পতাৰ কাৰণে মই আনন্দিত হৈছোঁ। অসম চৰকাৰৰ বা ভাৰত চৰকাৰৰ
এটা স্কিম আছে যে অন্ধতা নিবাৰণৰ আঁচনি, সেইটোৰ যোগেদি আপোনালোকে কৰিব পাৰে। আপোনালোকে জানে যে সোণাৰী যেতিয়ালৈকে আমি চৰাইদেউ জিলাত চকুৰ চিকিৎসাৰ তেনেকুৱা ধৰণৰ মানে পৰিকাঠামো কৰি উঠা নাই, তথাপিও আমি আশা কৰিছোঁ আমাৰ যিহেতু সোণাৰীত ৰজাদা বৰ্ষৰ আঁচনি আমাৰ যিটো চিকিৎসালয় মহকুমা চিকিৎসালয় আছে তাতে অলপতে আমাৰ তাতে এখন মেডিকেল কলেজ কৰাৰ কাৰণে চৰকাৰে চিন্তা চৰ্চা কৰিছে। গতিকে এই অঞ্চলৰ যিখিনি অভাৱ অসুবিধা আছে স্বাস্থ্যসেৱাৰ ক্ষেত্ৰত সেইখিনি যাতে দূৰ হ'ব বুলি আশা কৰিছোঁ। আৰু আপোনালোকৰ এই প্ৰচেষ্টাৰ শলাগ লৈ মই আপোনালোকৰ এই দ্বাৰ মুকলি কৰিছোঁ আৰু সকলোকে আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ। ধন্যবাদ। চকুৰ যিটো চাৱনি পৰে লেন্সখন চিকিৎসকসকলে ধুনীয়াকৈ আপোনালোকক বুজাই বঢ়াই ক'বই চাবই, তথাপিতো আমাৰ ঘূৰি ঘূৰি আমাৰ এটা অভিজ্ঞ হৈছে দুই তিনিটা বছৰে এনেকুৱাবিলাক শিতানত ঘূৰি ঘূৰি, যিহেতু অকল চকুৰ চিকিৎসা শিবিৰ বুলি নহয় বিভিন্ন ধৰণৰ শিবিৰ আমি আয়োজন কৰিছোঁ। চন্দ্ৰৰাণা শুৱনি ন্যাসৰ সম্পাদক হিচাপে মই আৰম্ভণিৰ পৰাই দায়িত্ব গ্ৰহণ কৰি আহিছোঁ। মোৰ নাম মহম্মদ আবিদুৰ ৰহমান, গড়গাঁও। কিন্তু আজি ইয়াত আহি আমি আজি তিনিটা চাৰিটা দিনৰ আমাৰ বন্ধুত্বসকলৰ লগত জ্ঞান কুমাৰ ডাঙৰীয়া আছে, আমাৰ ওচৰতে জিনামোহন ডাঙৰীয়া আছে, গৌতম বৰুৱা আছে, সুৰেশ কাঁহত আছে, গতিকেলৈ সকলোৰে লগতে আমি মিলিজুলি তাৰ ডাঙৰীয়া আছে মিলিজুলি আপোনালোকৰ যিটো সহায় সহযোগ বা আপোনালোকৰ যিটো চকুৰ অভাৱ, চকুত জাল পৰা, চকুত কেটেক পৰে, চকুৰে আখৰ মণিব নোৱাৰে, ফেচ কৰাই থাকে, জয় বাংলাই দেখা দিয়ে, ৰাতি আন্ধাৰ যাব নোৱাৰে, সকলোখিনি সা সুবিধা এই চিকিৎসকসকলে আপোনালোকক পৰীক্ষা কৰি চিকিৎসা আগবঢ়াব। সেইটো সময়ত গড়গাঁও মহাবিদ্যালয়ৰ মাধ্যম আছিল ইংৰাজী, আৰু শুনি পাইছিলোঁ যে প্ৰথমতে হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হৈ মহাবিদ্যালয়ত যেতিয়া নাম ভৰ্তি কৰিছিলোঁ গড়গাঁও মহাবিদ্যালয়ত এই নিজৰ পাঠ গ্ৰহণৰ যিটো মাধ্যম ইংৰাজী মাধ্যমটোক অলপ আচহুৱা অনুভৱ কৰিছিলোঁ আৰু বেয়া পাইছিলোঁ। তেনেতে পূৰ্বৰ ছাত্ৰ ছাত্ৰীসকলৰ ফালৰ পৰা শুনিছিলোঁ এই বিষয়ে কেইবাবাৰো আলোচনা হৈছিল যে মহাবিদ্যালয়খনৰ মাধ্যম অন্যান্য মহাবিদ্যালয়ৰ দৰে অসমীয়া কৰিব লাগে, আৰু ছাৰৰ সম্পৰ্কে সেই সময়ত ছাৰক সহজ অনুভৱ নকৰা কেতবোৰ ছাত্ৰ ছাত্ৰীয়ে আমাক কৈছিল যে এই আন্ধাৰ ছাৰৰ কাৰণেই যে ইংৰাজী মাধ্যম হৈ থাকে, তেখেতে হাতটো চাই যে কোনে অসমীয়া হ'ব লাগে বুলি কৈছিল, কি কাৰণে অসমীয়া হ'ব লাগে আৰু কি কাৰণে ইংৰাজী হ'ব নালাগে সেই বুলি তেওঁ ডাইছৰ পৰা নামি গৈছিল বুলি কৈছিল। সেইটো আমাৰ কাৰণে এটা শুনাৰ কথা কিন্তু অতি স্মৰণীয় কথা। এইখিনি এটা কথা মই আপোনালোকক কওঁ যে কি হৈছিলে চন্দ্ৰ আন্দ্ৰা আছিলে এজন সাংঘাতিক আদৰ্শবাদী আৰু সমাজ সচেতন লোক আৰু অতি সাহসী, অকল সমাজ সচেতনেই নহয় অতি সাহসী আৰু কৰ্তব্য কৰাত কঠোৰ। এই কথা মই কেলৈ কৈছোঁ, সেই সময়ত কমাৰ্চ বিভাগত এজন শিক্ষক আমাৰ বৰগাঁও কলেজত নিযুক্তি পাইছিল, সেই শিক্ষকজনে মোৰ তাতে অলপ কাম কৰি আছিলে আৰু তেওঁ নিযুক্তি পাইছিলে। হোৱাৰ পিছত ভালেমান লোক আহি পেলাই ভালেমান প্ৰাৰ্থী যিবিলাকে ইণ্টাৰভিউ দিছিলে এই পোষ্টটোৰ কাৰণে পদটোৰ কাৰণে কৈছে তেওঁলোকে আহি ৰাস্তাত তেওঁ ঘূৰি ক'লে যে তোমালোক কেতিয়াও ইয়ালৈ নাহিবা, কাৰণ এইখন আহোম মানুহৰ কলেজ, তুমি হৈছা আহোম মানুহৰ নহয় গতিকে তুমি
আৰু ইমান সকলো সকলোৰে প্ৰতি সকলো জাত সকলো হেৰি প্ৰতি তেওঁ ইমান সাম্যত ধাৰণা আৰু প্ৰকৃত যি উচ্চ শিক্ষিত লোক বা প্ৰকৃত জ্ঞান যাৰ আছে প্ৰকৃত বিদ্যাৰ যিটো শক্তি সেই শক্তিৰ প্ৰতি তেওঁ অপৰিসীম তেওঁ চিন্তাধাৰা আছিলে আৰু তেওঁ তৎক্ষণাত কোন এইকেইজন বুলি কৈ সেই ল'ৰাখিনি কি কৰিলে নাজানো কিবা কৰাৰ পিছত আহি পেলাই সেই ল'ৰাজনে বৰগাঁও কলেজত বিষয়টি শিক্ষক হিচাপে যোগ কৰিলে আৰু বৰ্তমান তেওঁ গুৱাহাটী কমাৰ্চ কলেজত প্ৰিন্সিপাল সদস্য কৰিলে তেওঁ গতিকে তেওঁ এনেকুৱা মানে তেওঁ সাহস দেখি পেলাই মানে তেওঁ সাহসেই নহয় অকল সাহসেই নহয় তেওঁ মনোবল আৰু তেওঁ মনৰ যি আদৰ্শ সকলো সকলোৰে প্ৰতি তেওঁ প্ৰকৃত বিদ্যালয়কে তেওঁ শ্ৰদ্ধা কৰে সকলোৰে প্ৰতি তেওঁ যি শ্ৰদ্ধা আৰু তেওঁ যি আদৰ্শ সেইটো সদায় মোৰ মনত থাকিব আৰু মই দেখিছোঁ উত্তৰ মই তেওঁ নেতা ভগৱন্তী হ'লোঁ দেখিছোঁ গতিকে তেনেকুৱা এজন আজিৰ যুগত লোক পাবলৈ বৰ টান এনেকুৱা মানুহ পাবলৈ টান সেই সময়ত ধাৰণাবিলাক বেলেগ আছিলে তেনেকুৱা ধাৰণাৰ মাজৰ পৰাই তেওঁ বেলেগ হৈ পেলাই চন্দ্ৰাৰে এনেকৈ এটা আদৰ্শ গঢ়ি তুলিছিলে আৰু সেইকাৰণে বৰগাঁও কলেজখনত এজন প্ৰকৃত শিক্ষক দিব পৰাৰ কাৰণে বৰগাঁও কলেজত বহুত আগবাঢ়ি গ'ল শিক্ষা সেই অন্তত যিটো তেখেতৰ বক্তব্য বা তেখেতৰ যিটো কথা কোৱাৰ যিটো অৱস্থা সেই অৱস্থাটোক মই অকণমান বেয়া পাওঁ আৰু তেতিয়া মই কৈছিলোঁ যে আপুনি বুকুত হাত দি কওক আপোনাৰ এইখন সংগ্ৰাম চূড়ান্ত পৰ্যায়ৰ এখন সংগ্ৰাম হাতত অস্ত্ৰ আছে আপোনালোকৰ গতিকে বুকুত হাত দি কওকচোন আপোনালোকৰ কোনো এজন সদস্যই কোনদিন আপোনালোকক বিশ্বাসঘাতক কৰিব নোৱাৰে আৰু যদি আপুনি সেই কথাটো বুকুত হাত দি ক'ব নোৱাৰে লিখি থওক আজি এই সময়ত মই কৈছোঁ পেলুকনা ল'ৰা মই এইখিনি কোনেও বেয়া নহয় ছাৰ তেনেকুৱাই আছিলে আৰু ছাৰে যিখিনি কাম কৰে সম্পূৰ্ণৰূপে স্পষ্টভাৱে কৰে কোনো লুকাই ভাকু কৰি নাথাকে সেইকাৰণে তেওঁ লাষ্টত ৰেভিনিউ মিনিষ্ট্ৰী দিছিলে ৰেভিনিউ মিনিষ্টাৰ সময়ত আমি তেতিয়া মই এতিয়া যিটো কথা আলোচনা হৈ আছে ফুলেশ্বৰী দেৱীৰ মৈদামটো ফুলেশ্বৰী দেৱীৰ হিষ্ট্ৰী যিয়ে থাকক নালাগে তেওঁ এজন আহোম স্বৰ্গদেৱৰ পত্নী আছিলে তেওঁক আমি সন্মান দিব লাগিব আমাৰ ৰজাৰ পত্নী হয় সেই ছাৰক মই কথাটো কৈছিলোঁ তেতিয়া ছাৰে কিছুমান নথি পত্ৰ বিচাৰিছিলে এতিয়া সেইবোৰ কথা নাজানো তেজাৰীত সেই নথি পত্ৰবোৰ আছিলে লিজত কিন্তু সেই সময়তে বজৰং আহিলে ছাৰে কাম বন কৰিব নোৱাৰিলে আৰু ছাৰে ৰেভিনিউ মিনিষ্টাৰ খুব বেছি ডেৰ বছৰমানে আছিলে এবছৰমানে আছিলে সেই সময়খিনি ছাৰে যিখিনি কৰিবলৈ বিচাৰিছিলে নোৱাৰিলে কৰিব আৰু এই বস্তুখিনি ছাৰে প্ৰথমে লিষ্টটো ৰিভাইভ কৰি পেলাই মানে মাটিখিনি ল'ব খুজিছিলে আৰু যিখিনি চাহ গছ আছে সেইখিনিয়ে মাটি দিয়া হ'ল এনেকুৱা কিছুমান ছাৰে লৈছিলে আৰু তেওঁৰ এটা খুব ঘনিষ্ঠ আছিলে চন্দ্ৰ দাস বুলি এজন হেৰি পঞ্চায়তৰ কমিশ্যনাৰ আছিলে